গুৱাহাটীত আন এক চাঞ্চল্যকৰ ঘটনা। গুৱাহাটী মহানগৰীত এতিয়া ইটোৰ পিছত সিটোকৈ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। এবাৰ টিউশ্যনৰ মাষ্টৰৰ হাতত মাৰণাস্ত্ৰ। মাৰণাস্ত্ৰ দেখুৱাই কিশোৰীক যৌন নিৰ্যাতনৰ অভিযোগ এগৰাকী লম্পট শিক্ষকৰ বিৰুদ্ধে। অভিযোগ উত্থাপন কৰিছে নিৰ্যাতনৰ বলি হোৱা ছাত্ৰীগৰাকীয়ে। দশম শ্ৰেণীৰ ছাত্ৰীগৰাকীক পিষ্টল দেখুৱাই যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত কৰিছে ছাত্ৰীগৰাকীয়ে। শিক্ষক ভাস্কৰ জ্যোতি কলিতাই টিউশ্যন ল'বলৈ যাওঁতে ছাত্ৰীগৰাকীক মাৰণাস্ত্ৰ দেখুৱাই নিৰ্যাতন চলাইছিল। ইতিমধ্যে ভুক্তভোগী পৰিয়ালটোৱে ফটাশিল আমবাৰী থানাত গোচৰ ৰুজু কৰিছে। 52/24 নম্বৰত ফটাশিল আমবাৰী থানাত ৰুজু হৈছে গোচৰ। ভুক্তভোগী পৰিয়ালে থানাত গোচৰ ৰুজু কৰিছে যদিও আৰক্ষীয়ে এতিয়ালৈকে বিচাৰি পোৱা নাই শিক্ষক ৰূপী লম্পট এই ভাস্কৰ জ্যোতি কলিতাক। কিন্তু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। প্ৰকৃততে কি ঘটিছিল শিক্ষক ভাস্কৰ জ্যোতি কলিতাক গ্ৰেপ্তাৰ কৰাৰ পিছতহে পোহৰলৈ আহিব। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গুৱাহাটীত আন এক চাঞ্চল্যকৰ ঘটনা। গুৱাহাটী মহানগৰীত এতিয়া ইটোৰ পিছত সিটোকৈ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। এবাৰ টিউশ্যনৰ মাষ্টৰৰ হাতত মাৰণাস্ত্ৰ। মাৰণাস্ত্ৰ দেখুৱাই কিশোৰীক যৌন নিৰ্যাতনৰ অভিযোগ এগৰাকী লম্পট শিক্ষকৰ বিৰুদ্ধে। অভিযোগ উত্থাপন কৰিছে নিৰ্যাতনৰ বলি হোৱা ছাত্ৰীগৰাকীয়ে। দশম শ্ৰেণীৰ ছাত্ৰীগৰাকীক পিষ্টল দেখুৱাই যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত কৰিছে ছাত্ৰীগৰাকীয়ে। শিক্ষক ভাস্কৰ জ্যোতি কলিতাই টিউশ্যন ল'বলৈ যাওঁতে ছাত্ৰীগৰাকীক মাৰণাস্ত্ৰ দেখুৱাই নিৰ্যাতন চলাইছিল। ইতিমধ্যে ভুক্তভোগী পৰিয়ালটোৱে ফটাশিল আমবাৰী থানাত গোচৰ ৰুজু কৰিছে। 52/24 নম্বৰত ফটাশিল আমবাৰী থানাত ৰুজু হৈছে গোচৰ। ভুক্তভোগী পৰিয়ালে থানাত গোচৰ ৰুজু কৰিছে যদিও আৰক্ষীয়ে এতিয়ালৈকে বিচাৰি পোৱা নাই শিক্ষক ৰূপী লম্পট এই ভাস্কৰ জ্যোতি কলিতাক। কিন্তু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। প্ৰকৃততে কি ঘটিছিল শিক্ষক ভাস্কৰ জ্যোতি কলিতাক গ্ৰেপ্তাৰ কৰাৰ পিছতহে পোহৰলৈ আহিব। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গুৱাহাটীত আন এক চাঞ্চল্যকৰ ঘটনা। গুৱাহাটী মহানগৰীত এতিয়া ইটোৰ পিছত সিটোকৈ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। এবাৰ টিউশ্যনৰ মাষ্টৰৰ হাতত মাৰণাস্ত্ৰ। মাৰণাস্ত্ৰ দেখুৱাই কিশোৰীক যৌন নিৰ্যাতনৰ অভিযোগ এগৰাকী লম্পট শিক্ষকৰ বিৰুদ্ধে। অভিযোগ উত্থাপন কৰিছে নিৰ্যাতনৰ বলি হোৱা ছাত্ৰীগৰাকীয়ে। দশম শ্ৰেণীৰ ছাত্ৰীগৰাকীক পিষ্টল দেখুৱাই যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত কৰিছে ছাত্ৰীগৰাকীয়ে। শিক্ষক ভাস্কৰ জ্যোতি কলিতাই টিউশ্যন ল'বলৈ যাওঁতে ছাত্ৰীগৰাকীক মাৰণাস্ত্ৰ দেখুৱাই নিৰ্যাতন চলাইছিল। ইতিমধ্যে ভুক্তভোগী পৰিয়ালটোৱে ফটাশিল আমবাৰী থানাত গোচৰ ৰুজু কৰিছে। 52/24 নম্বৰত ফটাশিল আমবাৰী থানাত ৰুজু হৈছে গোচৰ। ভুক্তভোগী পৰিয়ালে থানাত গোচৰ ৰুজু কৰিছে যদিও আৰক্ষীয়ে এতিয়ালৈকে বিচাৰি পোৱা নাই শিক্ষক ৰূপী লম্পট এই ভাস্কৰ জ্যোতি কলিতাক। কিন্তু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। প্ৰকৃততে কি ঘটিছিল শিক্ষক ভাস্কৰ জ্যোতি কলিতাক গ্ৰেপ্তাৰ কৰাৰ পিছতহে পোহৰলৈ আহিব। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।